পাগল। কথা নীল শৰ্মা। পাঠ অনুৰাগ প্ৰিয়ম শইকীয়া। পাগল। কি হে বন্ধু, দুখ হৈছে, বেজাৰ কৰিছা? মলিয়ন পোচাকযোৰত বেদনাৰ ৰং সানি কিমান দূৰলৈ বিষাদক ঢাকিছা? মানুহে কয় তুমি পাগল, ফুটপাথৰ দলিচাত সপোন সজাইছা ইংগিতৰ ধাৰাৰে অথবা কোনো অৰ্থহীন কথাৰে। আৰে ভাই, তুমি বোলে পাগল, মানুহে কয়। আৰে মানুহেইতো পাগল, পাগলেইতো মানুহ। অৰ্থ একেটাই, অভিনয়। বুজিছা? অভিনয়, মানুহৰ অভিনয়। পাগলৰ পাগলামিত চৌদিশ মাতাল, কিছু তোমাৰ দৰে পাগল, কিছু ভদ্ৰতাৰ পোচাকেৰে পাগল। সুখ শান্তিৰ হেনো মেট মৰা পক্ষী দালানত মানৱীয়তা সৰলতাৰ অৰ্থ নুবুজা পাগলৰ বাসস্থান। আৰে ভাই, তেজ একেই, বৰণো একেই, কলা আৰু বগা, মাথো ধৃষ্টতাৰ আৱৰণখনে পৃথক। জ্বলন্ত চিগাৰেটটো হুপি লোৱা, কিম্বা দামী পোচাকেৰে দামী দামী কোঠা পানশালত হুইস্কিৰ স্বাদ লোৱা। তুমিও হৈ পৰিবা ভদ্ৰতাৰ পাগল। ফুটপাথৰ বুকুত গেলা মহলৰ বটলৰ দুৰ্গোন্ধ লোৱা বাবেই তুমি পাগল। কোনো সুৰ নোহোৱাকৈ কথা কোৱা বাবেই তুমি পাগল। বুজিছা? অভিনয়, অভিনয়। অভিনয় কৰিব নজনা বাবেই পাগল তুমি। তোমাৰো এটি জীৱন আছিল, সৰলতাৰ মানৱীয় এখনি হৃদয় আছে। আমি পাগলবোৰেই বলিয়ামীৰ ভাষাৰে সভ্যতাৰ পৃথিৱীৰ পৰা আঁতৰাই পঠালোঁ তোমাক, আঁতৰাই পঠালোঁ তোমাক অন্য এখন পৃথিৱীলৈ, য'ত বাস কৰে পাগল, পাগল আৰু পাগলে। তুমিও কৰিছিলা শ্ৰদ্ধা আৰু প্ৰেম, তুমিও গাইছিলা মানুহে মানুহৰ বাবে। তোমাৰ মলিয়ন কামিজত এতিয়া পাগলৰ ৰূপৰেখা, আঁৰি লোৱা বেগত ডাষ্টবিনৰ সামগ্ৰী। আৰে ভাই, কি কৰিবা এইবোৰেৰে? তুমিও কান্দিব জানা, হাঁহিব জানা, অথচ তুমি পাগল। আমি মানুহ, একো নাই, একো নাই। তুমি ফুটপাথৰ অক্লান্ত পথী, আমি পকী ঘৰ কিম্বা আট্টালিকাৰ বাসিন্দা। মানুহে কি বুজিব তোমাৰ ভাষা? মানুহে বুজিব কি সুখ দুখৰ ৰূপৰেখা? তোমাৰ গানৰ কলিত ৰিমিক্স সুৰৰ নিৰ্ভেজাল সংগীত, যাৰ অৰ্থ বুকুতেই বাজি বুকুতেই শেষ। ফুটপাথৰ নগৰীত তুমি সকলো পথিকৰ মুখ্য অতিথি, তুমি আলোড়নৰ কেন্দ্ৰবিন্দু, অথচ তুমি পাগল। আৰে ভাই, জীৱন মেলাৰ ফুটপাথৰ নগৰীত তুমি একছত্ৰী বাচ্চা, কোনেও নুবুজা, কোনেও জানিব নিবিচৰা, নিজতেই মত্ত তুমি পাগল। আৰে কোনে কয় তুমি পাগল বুলি? মানুহে কয়, মানুহেইতো পাগল, পাগলেইতো মানুহ।